টেন্ডিবুলছন দালাচি চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আকৌ এটা প্ৰিডিকশ্যন লৈ আপোনালোকৰ মাজলৈকে আহিছোঁ। আমি আজি এই ভিডিঅ'টোত নেক্সট 1 মান্থ বা 2 মান্থত মাৰ্কেট কেনেকুৱা হ'ব পাৰে অকণমান অনুমান লগাবলৈ যত্ন কৰিম। আপোনালোকে দেখিছে মোৰ স্ক্ৰীণত যে লাষ্ট 4 উইকছত আমি যদি নিফটি 50 ডাটা চাওঁ, তেতিয়াহ'লে নিফটি 50 লাষ্ট 4 উইকছত একেটা ছাপোৰ্টৰ পৰাই আহি আছে। যদি আমি 8 জানুৱাৰী ডাটা চাওঁ, তেতিয়াহ'লে নিফটি ল' লগাইছিল 17,762। আকৌ জানুৱাৰী 1 তাৰিখত যদি চাওঁ, নিফটি আছিল 17,795। ডিচেম্বৰ 25ত আছিল 17,774 আৰু ডিচেম্বৰ 18ত আছিল 17,779 ৰুপিজ। গতিকে এই চাৰিটা যদি ডাটাৰ ওপৰত ভিত্তি কৰি আমি ক'ব যাওঁ, তেতিয়াহ'লে মাৰ্কেটে 4 টাইমছ লাষ্ট মান্থত এটা ছাপোৰ্টৰ পৰা কামবেক কৰিছে আৰু এই ছাপোৰ্টটো বহুবাৰ হিট কৰিছে। আজি ৰাতিপুৱাও মই কৈছোঁ যে একেটা ছাপোৰ্টকে যেতিয়া 3-4 বাৰ হিট কৰি তাক ব্ৰেক কৰিবলৈকে ট্ৰাই কৰিছে, কিন্তু যদি আমি চাওঁ তেতিয়াহ'লে এই চাৰিওবাৰেই এইটো ছাপোৰ্টৰ পৰা আকৌ মাৰ্কেট ওপৰলৈকে আহি 18,250 ৰুপিছৰ ওচৰে পাজৰে গৈ আকৌ প্ৰফিট বুকিং হৈছে। গতিকে মাৰ্কেট এটা ৰেঞ্জত ঘূৰি আছে আৰু এই ৰেঞ্জটো কেতিয়ালৈকে থাকে আমি হয়তো ক'ব নোৱাৰোঁ, যদিও এটা অনুমান কৰিব পাৰোঁ যে হয়তো মাৰ্কেটে নিয়াৰ টাৰ্মত এটা বটম ক্ৰিয়েট কৰিছে আৰু সেই বটমটো হ'ল 17,800ৰ ওচৰে পাজৰে। আৰু এতিয়া যিহেতু মাৰ্কেটৰ ৰিজাল্ট ছিজন, গতিকে এই ছিজনটোত এই বটমটো হয়তো ব্ৰেক নকৰিব। যদি কিবা পজিটিভ চেণ্টিমেণ্ট ক্ৰিয়েট হয়, তেতিয়াহ'লে হয়তো 18,250 ৰুপিছৰ ওপৰলৈকেহে যাব। তাত যদি আকৌ ৰেজিষ্টেঞ্চ হিট কৰি আকৌ এবাৰ আহে, তেতিয়াহ'লে হয়তো 18,000ৰ পৰা মাৰ্কেট নেক্সট মান্থত আকৌ ওপৰলৈকে যোৱাৰ সম্ভাৱনা আছে। গতিকে আজি যদি ক্লজিং চাওঁ, তেতিয়াহ'লে মাৰ্কেট 17,956 ৰুপিছত ক্লজিং হৈছে আৰু আজিও ল' আছিল 17,774 ৰুপিজ আৰু হাই অলমষ্ট 18,000। গতিকে আজি 18,000ৰ পৰা 800ৰ ওচৰে পাজৰে মাৰ্কেটে গোটেই দিনটো ৰেঞ্জ বাউণ্ডিং কৰিলে। আৰু যদি আমি এতিয়া টেকনিকেল অকণমান চাওঁ, তেতিয়াহ'লে গম পাম যে মোৰ স্ক্ৰীণত আপোনালোকে দেখিছে 17,800ৰ এই যে ছাপোৰ্টটো, আপুনি যদি মন কৰে ইয়াতে এটা আপুনি ছাপোৰ্ট দেখিব, আকৌ ইয়াতে আৰু বহুবাৰ এই ছাপোৰ্টটোত মাৰ্কেটে ৰেচপেক্ট কৰি এই ছাপোৰ্টটো হোল্ড কৰি আকৌ ওপৰলৈকে যোৱা আপোনালোকে দেখিছে। আকৌ যদি আমি নেক্সট স্ক্ৰীনলৈকে আহোঁ, তেতিয়াহ'লে গম পাম যে 17,400 এটা নেক্সট ছাপোৰ্ট আছে মাৰ্কেটত। কিবা কাৰণত যদি 17,800 ব্ৰেকো হয়, তেতিয়াহ'লে প্ৰথমতে 17,500 নিশ্চয় মাৰ্কেটে যাব। আকৌ তাতকৈ যদি বেছি ৰিকভাৰ বা কাৰেকশ্যন হ'বলগীয়া থাকে, তেতিয়াহ'লে 17,400ৰ পৰা মাৰ্কেটে আকৌ কামবেক কৰিব পাৰে। গতিকে আপোনালোকে এই দুটা স্ক্ৰীণত যদি ভালদৰে চাই, তেতিয়াহ'লে মন কৰিব যে 17,800, 17,500 আৰু 17,400 এই তিনিটা ছাপোৰ্টৰ পৰা হয়তো মাৰ্কেটে তললৈকে নাযাব, তাৰ পৰাই ওপৰলৈকে আহিব। গতিকে আপোনালোকে বাই অন ডিপ কৰিব পাৰে। বাই অন ডিপ যদি আপুনি কৰে, নিশ্চয় প্ৰফিট পাব। আৰু যিহেতু ফেড আৰু RBI লাহে লাহে ইণ্টাৰেষ্ট ৰেট কমাব আৰু মাৰ্কেটৰ পজিটিভ চেণ্টিমেণ্ট ক্ৰিয়েট হ'ব আৰু ইয়াৰ পৰা মাৰ্কেটে হয়তো অল টাইম হাইও লগাব পাৰে। আৰু এই স্ক্ৰীণত আপুনি দেখিছে 18,245 ৰুপিজ মই এটা ট্ৰেণ্ড লাইন ড্ৰ কৰিছোঁ আৰু এইটো এটা ৰেজিষ্টেঞ্চ, আৰু এই ৰেজিষ্টেঞ্চ যদি ব্ৰেক কৰে এবাৰ, তেতিয়াহ'লে অল টাইম হাইলৈকে আকৌ যাব। গতিকে আপোনালোকে অহা ছেশ্যনবোৰত এইকেইটা ছাপোৰ্ট বা ৰেজিষ্টেঞ্চ আপোনালোকে মন কৰিব পাৰে আৰু এইকেইটা ছাপোৰ্ট ৰেজিষ্টেঞ্চত আপোনালোকে বাই অন ডিপ ষ্ট্ৰেটেজি ইউজ কৰি আপোনাৰ পোৰ্টফলিঅ' বিল্ড কৰাত সহায় হ'ব। গতিকে আজিলৈকে ইমানেই। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব, আৰু যদি হৈছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আমাৰ চেনেল টেন্ডিবুলছন দালাচিক ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।